নমস্কাৰ মানিজনীৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই অমৰজ্যোতি বৰাৰ এই মুহূৰ্তত লৈ আছে গুৰুত্বপূৰ্ণ খবৰ। প্ৰাক্তন মন্ত্ৰী তথা সৰুপথাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক বিনোদ গোৱাৰ দেহাৱসান। জি এম চি এইচত দেহাৱসান প্ৰাক্তন মন্ত্ৰীগৰাকী। দীৰ্ঘদিন ধৰি জি এম চি এইচত চিকিৎসাধীন হৈ আছিল প্ৰাক্তন মন্ত্ৰীগৰাকী। উল্লেখ্য যে 1985, 1991, 1996 আৰু 2006 চনত সৰুপথাৰ সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল প্ৰয়াত গোৱালা। অগপৰ কাৰ্যকালত সীমান্ত উন্নয়ন মন্ত্ৰী হিচাপেও দায়িত্ব লাভ কৰিছিল প্ৰয়াত বিনোদ গোৱালাই। গোৱালাৰ মৃত্যুত বৃহৎ ক্ষতি অসম গণ পৰিষদ দলটোৰ আৰু প্ৰাক্তন মন্ত্ৰীগৰাকীৰ মৃত্যুত এতিয়া ৰাজ্যজুৰি পৰিছে শোকৰ ছাঁ। আমি এই মুহূৰ্তত মাইনীজনীৰ দৰ্শকসকলক জনাই আছো সেই বিশেষ খবৰটো। প্ৰাক্তন মন্ত্ৰী তথা সৰুপথাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক বিনোদ গোৱালাৰ দেহাৱসান। জি এম চি এইচত দেহাৱসান প্ৰাক্তন মন্ত্ৰীগৰাকীৰ। দীৰ্ঘদিন ধৰি জি এম চি এইচত চিকিৎসাধীন হৈ আছিল প্ৰাক্তন মন্ত্ৰীগৰাকী। 1985, 1991, 1996 আৰু 2006 চনত সৰুপথাৰ সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল প্ৰয়াত বিনোদ গোৱালা। আৰু অগপৰ কাৰ্যকালত সীমান্ত উন্নয়ন মন্ত্ৰী হিচাপেও দায়িত্ব লাভ কৰিছিল প্ৰয়াত গোৱালাই। গোৱালাৰ মৃত্যুত বৃহৎ ক্ষতি অসম গণ পৰিষদ দলটোৰ। প্ৰাক্তন মন্ত্ৰীগৰাকীৰ মৃত্যুত এতিয়া ৰাজ্যজুৰি পৰিছে শোকৰ ছাঁ। প্ৰাক্তন মন্ত্ৰী তথা সৰুপথাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক বিনোদ গোৱালাৰ দেহাৱসান। জি এম চি এইচত দেহাৱসান প্ৰাক্তন মন্ত্ৰীগৰাকীৰ। দীৰ্ঘদিন ধৰি জি এম চি এইচত চিকিৎসাধীন হৈ আছিল প্ৰাক্তন মন্ত্ৰীগৰাকী। 1985, 1991, 1996 আৰু 2006 চনত সৰুপথাৰ সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল প্ৰয়াত বিনোদ গোৱালা। অগপৰ কাৰ্যকালত সীমান্ত উন্নয়ন মন্ত্ৰী হিচাপেও দায়িত্ব লাভ কৰিছিল প্ৰয়াত বিনোদ গোৱালাই। আৰু গোৱালাৰ মৃত্যুত বৃহৎ ক্ষতি অসম গণ পৰিষদ দলটোৰ। প্ৰাক্তন মন্ত্ৰীগৰাকীৰ মৃত্যুত এতিয়া ৰাজ্যজুৰি পৰিছে শোকৰ ছাঁ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালাৰ মৃত্যুত শোক প্ৰকাশ কৰিছে। সামাজিক মাধ্যমৰ জৰিয়তে তেওঁ শোকবাৰ্তা প্ৰেৰণ কৰিছে। প্ৰাক্তন মন্ত্ৰী তথা সৰুপথাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক বিনোদ গোৱালাৰ দেহাৱসানত বৃহৎ ক্ষতি হৈছে অসম গণ পৰিষদ দলটোৰ। এগৰাকী জ্যেষ্ঠ নেতাৰ মৃত্যু হৈছে অসম গণ পৰিষদ দলটোৰ। উল্লেখ্য যে জি এম চি এইচত দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ আছিল প্ৰাক্তন মন্ত্ৰীগৰাকী আৰু অৱশেষত আজি মৃত্যুৰ আগত হাৰ মানিলে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে। 1985, 1991, 1996 আৰু 2006 চনত সৰুপথাৰ সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল প্ৰয়াত বিনোদ গোৱালা। অগপৰ কাৰ্যকালত সীমান্ত উন্নয়ন মন্ত্ৰী হিচাপেও দায়িত্ব লাভ কৰিছিল প্ৰয়াত গোৱালাই। গোৱালাৰ মৃত্যুত বৃহৎ ক্ষতি হৈছে অসম গণ পৰিষদ দলটোৰ। এগৰাকী জ্যেষ্ঠ নেতাৰ মৃত্যু ঘটিছে আৰু প্ৰাক্তন মন্ত্ৰীগৰাকীৰ মৃত্যুত এতিয়া ৰাজ্যজুৰি পৰিছে শোকৰ ছাঁ। অসম গণ পৰিষদৰ লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো প্ৰয়াত প্ৰাক্তন মন্ত্ৰীগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰিছে। তেওঁ সামাজিক মাধ্যমৰ জৰিয়তে শোকবাৰ্তা প্ৰেৰণ কৰিছে। পুনৰবাৰ জনাইছো মাইনীজনী দৰ্শকসকলক সেই বিশেষ খবৰটো। প্ৰাক্তন মন্ত্ৰী তথা সৰুপথাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক বিনোদ গোৱালাৰ দেহাৱসান। জি এম চি এইচত দেহাৱসান প্ৰাক্তন মন্ত্ৰীগৰাকী। দীৰ্ঘদিন ধৰি জি এম চি এইচত চিকিৎসাধীন হৈ আছিল প্ৰাক্তন মন্ত্ৰীগৰাকী। উল্লেখ্য যে 1985, 1991, 1996 আৰু 2006 চনত সৰুপথাৰ সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল প্ৰয়াত বিনোদ গোৱালা।
অগপৰ কাৰ্যকালত সীমান্ত উন্নয়ন মন্ত্ৰী হিচাপেও দায়িত্ব লাভ কৰিছিল প্ৰয়াত বিনোদ গোৱালাই। আৰু গোৱালাৰ মৃত্যুত বৃহৎ ক্ষতি অসম গণ পৰিষদ দলটোৰ। এগৰাকী জ্যেষ্ঠ নেতাৰ মৃত্যু ঘটিছে অসম গণ পৰিষদ দলটোৰ। আৰু প্ৰাক্তন মন্ত্ৰীগৰাকীৰ মৃত্যুত এতিয়া ৰাজ্যজুৰি পৰিছে শোকৰ ছা। আৰু এতিয়া বাতৰিৰ পৰা মই অমৰজ্যোতি বৰুৱা ইমানতে বিদায় লৈছোঁ। চাই থাকিব মাই নিউজ। ধন্যবাদ।